গুড মৰ্ণিং সকলোকে, আমাৰ লাইভলৈ স্বাগতম জনাইছো। আমি লাইভ আহি আছো যোৰহাটৰ পৰা, মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন আছে কটকী ইণ্ডিয়ান অইলৰ অপজিটত ফাষ্ট ফ্ল'ৰত আছে। আপোনালোকে যিসকলে নটিফিকেশ্যন পাইছে প্লিজ লাইভত জইনে যাব, লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। দিব পাৰোঁতে 7,800 এযোৰ হৈছে পিয়ৰ ডাই টচত, খুব ধুনীয়া পাৰ্পল কালাৰত আছে, খুব ধুনীয়া যোৰা। এইটো পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। ৭,800 ৰেডি টু ৱেৰ কৰি থোৱা আছে, দেখাই দিওঁ। 7,800 ৰেডি টু ৱেৰ কৰি থোৱা আছে, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আমাৰ হোৱাটছএপ নাম্বাৰ আছে 7002706997। এযোৰ হৈছে পিয়ৰ টচত চেকত, পিয়ৰ টচত চেকত আছে, ধুনীয়াকৈ চৰাই ডিজাইনত কৰা আছে চেকত, 7,800 টকা। এখন হ'লে স্ক্ৰীনশ্বট ল'ব। এযোৰ হৈছে ডাই টচত, এযোৰ হৈছে ডাই টচত 7,300 ৰেডি টু ৱেৰ পাব, 7,300 ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। আৰু যদি আমাৰ লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিব। বেছি বগা হৈ গৈছে, এযোৰ হৈছে পিঅ' টচত হেভি হাঁহ চৰাই ডিজাইনত, আপোনালোকে কইনাক দিওঁ বুলিও দিব পাৰিব। এযোৰ ল'ৰা নিজেও পিন্ধিব পাৰিব হাঁহ চৰাই ডিজাইনত, 18,500 টকা, কিন্তু 16,500 টকাত কাপোৰযোৰ ল'ব পাৰিব। ৰেডি টু ৱেৰ কৰি থোৱা আছে, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। এযোৰ হৈছে কটন নুনি, কটন নুনি 2400 ৰেডি টু ৱেৰ, 2400 টকা, ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 2400 ৰেডি টু ৱেৰ, ভালে লাগিছে, 2400 টকা। এযোৰ হৈছে কটন মানি 2400 ৰেডি টু ৱেৰ পাব, পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব। আৰু যদি আমাৰ লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিব। 2400 ৰেডি টু ৱেৰ, এযোৰ হৈছে নুনি কটনত, এযোৰ হৈছে নুনি কটন 2600 টকা, ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। 2600 ৰেডি টু ৱেৰ, 2600 টকা। এযোৰ হৈছে নুনি কটন 2500 ৰেডি টু ৱেৰ পাব, 2500 টকা, ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এযোৰ হৈছে কটন মানি 2400 ৰেডি টু ৱেৰ, 2400 টকা, ৰেডি টু ৱেৰ পাব, পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব। আৰু যদি আমাৰ লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈও নাপাহৰিব। 2400 ৰেডি টু ৱেৰ, এযোৰ হৈছে নুনি কটন 2400 ৰেডি টু ৱেৰ, 2400 টকাত ৰেডি টু ৱেৰ পাব, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 2400 ৰেডি টু ৱেৰ, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। আমাৰ হোৱাটছএপ নাম্বাৰ আছে 7002706997। আৰু যদি আমাৰ লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। এযোৰ হৈছে কটন নুনি
এজি হৈছে কটন নানী 2400, 2400 টকা। খুব ধুনীয়া কালার, পছন্দ হলে স্ক্রিনশ্বট লৈ ৰাখিব। এজি হৈছে কটন নানী 2400 টকাত ৰেডি টু কৰি দিয়া হ'ব। পছন্দ হলে স্ক্রিনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। 2400 ৰেডি টু পাব। 2400 টকাত ধুনীয়াকৈ ৰেডি কৰি দিয়া হ'ব। পছন্দ হলে স্ক্রিনশ্বট লৈ ৰাখিব। এইটো হৈছে কটন নুনি 2400, 2400 টকাত ৰেডি টু পাব। 2400 ৰেডি টু পছন্দ হলে স্ক্রিনশ্বট ল'ব। আৰু যদি আমাৰ লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰিবলৈও নাপাহৰিব। এইটো হৈছে কটন নুনি, হয়নে কটন নুনি 2400 ৰেডি টু 2400 টকা ধুনীয়াকৈ এডিট কৰি দিয়া হ'ব। এইটো হৈছে কটন মানি 2400 এডিট, 2400 টকা ধুনীয়াকৈ এডিট কৰি দিয়া হ'ব। পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। লাষ্ট পিচটো হেভি, 2400 টকা। এইটো হৈছে কটন মানি 2400 এডিট, 2400 টকা ধুনীয়াকৈ এডিট কৰি দিয়া হ'ব। পছন্দ হ'লে স্ক্ৰীনশ্বট ল'ব। 2400 এডিট এইটো হৈছে কটন নানী 2400 এডিট, 2400 টকাত এডিট কৰি দিয়া হ'ব। 2400 এডিট পছন্দ হ'লে স্ক্ৰীনশ্বট ল'ব। আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈও নাপাহৰিব। এইটো হৈছে কটন নুনি 2400 এডিট, 2400 টকাত ধুনীয়াকৈ এডিট কৰি দিয়া হ'ব। পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 2400 এডিট লাষ্ট পিচটো হেভি ন, 2400 টকা। এইটো হৈছে নুনি কটন গাড়ী দিয়া, 3300, 3400 টকা। এইটো হৈছে এনানি কটন গাড়ী দিয়া, 3400 ৰেডি টু পাব। 3400 ৰেডি টু পাব। পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। আৰু যদি আমাৰ লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিব। 3400 এইযোৰ হৈছে কটন নুনি গাড়ী দিয়া, 3400 টকা। 3400 টকা ধুনীয়াকৈ এডিট কৰি দিয়া হ'ব। পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈও নাপাহৰিব। আমাৰ হোৱাটছএপ নম্বৰ আছে 7002706997। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন আছে কটকীবাসী ইণ্ডিয়ানৰ অপজিটত, ফাৰ্ষ্ট ফ্ল'ৰত আছে। এইযোৰ হৈছে ডায়েটছত 7500 ৰেডি টু পাব। 7300, 7500 কিন্তু 7300 ৰেডি টু কৰি দিয়া হ'ব। পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এইযোৰ হৈছে ডায়েটছত, এইযোৰ হৈছে ডায়েটছত 7300 ৰেডি টু পাব। 7300 ৰেডি টু কৰি দিয়া হ'ব। পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈও নাপাহৰিব। এইযোৰ হৈছে ডায়েটছত 8000, কিন্তু 7800 ৰেডি টু পাব। 200 লেছ কৰি দিয়া হৈছে, 7800 ৰেডি টু ৱেৰ। পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব। আৰু যদি আমাৰ লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিব। এইযোৰ হৈছে ডায়েটছত 7300 ৰেডি টু পাব। পছন্দ হ'লে স্ক্ৰীনশ্বট ল'ব। এইযোৰ হৈছে ডায়েটছত
এযোৰ আছে 2,500, 7,300 ৰেডিটোৱে ল'ব পাৰিব, 7,300 ৰেডিটোৱে ল'ব পাৰিব, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব, 7,300 ৰেডিটোৱে। গুড মৰ্ণিং সবিতা বাইদেউ, এযোৰ আছে 2,500, 7,800 কিন্তু 7,500, চৰি 7,500 ৰেডিটোৱে ল'ব পাৰিব, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এযোৰ আছে 2,500, 7,100 ৰেডিটোৱে পাব, 7,100 ধুনীয়াকৈ ৰেডিটোৱে কৰি দিয়া হ'ব, 2,500 পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এযোৰ আছে 2,500, 8,000 কিন্তু 7,800 ৰেডিটোৱে পাব, 7,800 ৰেডিটোৱে পাব, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। আৰু যদি আমাৰ লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিব প্লিজ। এযোৰ হৈছে কটন চিল্কত 1,350 টকা ৰেডিটোৱে পাব, 1,350 টকা ৰেডিটোৱে পাব, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 1,350 টকা ধুনীয়াকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। এযোৰ হৈছে কটন চিল্কত 1,750 টকা ৰেডিটোৱে পাব, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। আৰু আপোনালোকে ইউটিউবত মৃণালিনী ফেশ্বন পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, লগতে বেল আইকনটো দবাই দিবলৈ নাপাহৰিব। আৰু ফেচবুকত মণিকা বৰা পেজটো আপোনালোকে ফ'ল' কৰি থ'ব। এইটো হৈছে কটন চিল্কত 1,750, 1,750 টকা ৰেডিটোৱে, 1,750 টকা ৰেডিটোৱে পাব। এযোৰ হৈছে কটন চিল্কত, এযোৰ হৈছে কটন চিল্কত 1,750 টকা ৰেডিটোৱে পাব, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এযোৰ হৈছে কটন চিল্কত 1,750 টকা ৰেডিটোৱে, 1,750 টকা ৰেডিটোৱে পাব, পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব। আৰু লাইভ চাই ভাল পালে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিব প্লিজ। নালাগে এই কটন কটনকেইটাই, এই কটন চাবাকেইটাই দেখাই দিয়ে, সামৰি থওঁ, তাতো ভাল লগা নাই এইখিনি। এযোৰ হৈছে পিয়ৰ কটনৰ 1,980, পিয়ৰ কটন 1,980 টকা ৰেডিটোৱে পাব, 1,980 ৰেডিটোৱে, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 1,980 ৰেডিটোৱে। এযোৰ হৈছে কটন কেঁচা পাটৰ 3,900 ধুনীয়াকৈ ৰেডিটোৱে কৰি দিয়া হ'ব, 3,900 কটন কেঁচা পাটৰ যোৱা ৰেডিটোৱে পাব, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এযোৰ হৈছে কটন কেঁচা পাটৰ 3,300 ৰেডিটোৱে পাব, কটন কেঁচা পাটৰ 3,300 ৰেডিটোৱে, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এযোৰ হৈছে কটন কেঁচা পাটৰ পিয়ৰ কটনৰ 1,980, 1,980 ৰেডিটোৱে পাব, এযোৰ হৈছে পিয়ৰ কটন 1,980 ৰেডিটোৱে, 1,980 টকা ধুনীয়াকৈ ৰেডিটোৱে কৰি দিয়া হ'ব, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আমাৰ হোৱাটছএপ নম্বৰ আছে 7,220,7,06,997। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট, দোকানখন আছে কটকী পুখুৰী 99 অপজিটৰ ফাৰ্ষ্ট ফ্ল'ৰত আছে। যিসকল যোৰহাটৰ পৰা চাই আছে আপোনালোক কাইণ্ডলি দোকানলৈ আহিও চাব পাৰিব। আজিলৈ আমাৰ সিমানটো সামৰণি, যিসকলে আমাৰ লগত সহযোগ কৰিলে বহুত বহুত ধন্যবাদ। থেংক ইউ ফৰ ৱাচিং, বাই, টেক কেয়াৰ।